আছালকুমত আবাৰকাত নবি কৰিম চাল্লাহাল্লামাই ইৰিছাদো কৰিছে এই আমতৰ আলামতসমূহৰ ভিতৰত কিছু আলামত হৈছে দিন শিক্ষা উঠাই লোৱা হ'ব দিন শিক্ষা উঠাই লোৱাৰ মতলব হৈছে উদ্দেশ্য হৈছে যে দুনিয়াৰ বুকুৰ পৰাই ভাল ভাল বিজ্ঞ শকানি আলিম ওলামাসকলক উঠাই নিয়াৰ মাধ্যমেৰে দিন শিক্ষা উঠাই লোৱা হ'ব মূৰ্খতা বৃদ্ধি পাব আৰু সেই মূৰ্খতাসকলক মুৰব্বী হিচাপে বনাই ল'ব জিনা ব্যৱচাৰ ব্যাপক পৰিমাণে বৃদ্ধি পাব সকলো জেগাত জিনা ব্যৱচাৰ ব্যাপক পৰিমাণে বৃদ্ধি পাব আৰু সকলো মানুহেই মত পান কৰা হ'ব নিচাজাতীয় বস্তু গ্ৰহণ কৰা হ'ব সকলো মানুহে নিচাখত থাকিব আৰু মহিলাসকলৰ সংখ্যা বৃদ্ধি পাব পুৰুষসকলৰ সংখ্যা কমি যাব আৰু এনেকুৱা এটা পৰ্যায়ৰ দিন আহি পৰিব এনেকুৱা এটা বিপৰ্যায়ৰ দিন আহি পৰিব এজন পুৰুষে পঞ্চাছজনী মহিলা তত্বাৱধায়ক হ'ব এই হাদীজটো চুনানে তিৰ্মিজী দুহেজাৰ দুশ পাঁচ নংহাদী যে এনেকুৱা এটা আচৰিত ধৰণৰ দিন আহি পৰিব যে এজন পুৰুষে পঞ্চাছজনী মহিলাক নিগ্ৰানী হিচাপে চলাই থাকিব লাগিব অৰ্থাৎ পঞ্চাছজনী মহিলাক এজন পুৰুষে পোহপাল দি থাকিব লাগিব কাৰণ সেই সময়ত হয়তো পুৰুষৰ অৰ্থাৎ ল'ৰা সন্তানৰ জন্ম কমি যাব একেবাৰে কমি যাব আৰু ছোৱালী সন্তানৰ জন্ম বৃদ্ধি পাব হয়তো সেইকাৰণে এজন পুৰুষে পঞ্চাছজনী মহিলাক পোহপাল দি থাকিব লাগিব চলাই থাকিব লাগিব এনেকুৱা এটা বিপৰ্যয় দিন আহি পৰিব আৰু এইবিলাক ভৱিষ্যতবাণী আল্লাহুৰ নবী চাল্লাহু আলাহাল্লামাই জীৱিত থকা অৱস্থাত চাহাবাহক কৈ থৈ গৈছিলে আজি সেইবিলাক ভৱিষ্যতবাণী আপোনাৰ মোৰ সন্মুখত জল জল পথ পথভাৱে আজি প্ৰকাশ পাই আছে আজি আমাৰ সমাজত ব্যাপক পৰিমাণে জিনাহঁত মানুহে লিপ্ত হৈ আছে বহুত বেছি গাঁৱে ভূঞে সকলো মানুহে জিনাশত লিপ্ত হৈ আছে বহুত সমাজত দেখা যায় নজোৱান ভাইসকলে এতিয়ালৈকে ইতিমধ্যে নিচাজাতীয় বস্তু গ্ৰহণ কৰি আছে খাই আছে আৰু আমাৰ মুছলমান সমাজৰ মাজত বহুত বেছি আম হৈ পৰিছে সেয়েহে আমি সকলোৱে যাতে আল্লাহৰ ওচৰত দোৱা কৰোঁ যাতে এনেকুৱা গুণাহৰ পৰা আমি আপুনি মই সকলোৱে যাতে বাচিব পাৰোঁ তাৰ বাবে আমি সকলোৱে নিজে নিজে চেষ্টা কৰিব আৰু সকলোৱে জিনাখৰ পৰা বিৰত থাকিব মত পাণ নকৰিব আছালামুম ৰাহমতুল্ল